গাহৰিটোৰ কাৰণে মই ব্ৰইলাৰটো পোহা হৈছে। হয় তাৰমানে কি ইয়াৰ পৰা গুটো যিটো বেয়া বস্তু নহয়, ইয়াৰ পৰাও মই গাহৰিক খুৱাব পাৰিম। নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আপোনালোকে চাই আছে ATZ00 ব্লগ। এই সময়ছোৱাত গাহৰিত প্ৰফিট হৈ আছে না ব্ৰইলাৰত প্ৰফিট হৈ আছে, আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণকৈ জানিব পাৰিব। আপোনালোকে শেষলৈকে ভিডিঅ'টো চাওক। মই দাদাক স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। এতিয়া আপোনাৰ গাহৰি ফাৰ্মৰ বাহিৰেও এতিয়া ব্ৰইলাৰ ফাৰ্মত এতিয়া জড়িত হৈছে। এই ফাৰ্মখন বনাওঁতে টোটেল আপোনাৰ কিমানমান খৰচ হৈছিলে? মোৰ ফাৰ্মখন মানে 40,000 টকা খৰচা হৈছে। হয় হয় হয়, 40,000 40,000। অঁ, এইটো ডিষ্টেঞ্চটো কিমানকৈ দিছে এইটো আপোনাৰ? এইটো মানে এই জালনাটোৱে আছে 4 ফুট। হয়, এইটো 4 ফুট মানে মতে দিয়া গৈছে। হয়, এইটো কিমানকৈ লৈছিলে? মিটাৰ চিষ্টেমত লৈছিলে নে এইটো তাৰমানে মিটাৰ হেৰি ফুট চিষ্টেমত। ফুট চিষ্টেম কিমানকৈ লৈছে? 30 ফুট থাকে। হয়, এইটো 450কৈ লৈছিল। 450কৈ লৈছে। হয়, তাৰপিছত এইটো ডবল হয়। এইটো ডবল হয়। ডবল 8 ফুট আছে। হয়, এইটো ডবল আছে। হয় হয়, এইটো লংটো কিমান বনাইছে? এইটো লংটো 75 ফুট। 75। অঁ, দীঘটো কিমানকৈ বনাইছে? দীঘটো আপোনাৰ 20 ফুট। হয়, কিমান ব্ৰইলাৰ ধৰিব এইটো আপোনাৰ? এইটো 1200, এতিয়া চাঙৰটো বেছি হ'ব লাগে। হয়, 1300-1400 ধৰিব লাগে, হয়, কিন্তু মই যিমানটো লোৱা নাই। হয়, মই তাৰমানে 1200 লৈছোঁ। হয়। অঁ, এতিয়া কোনটোত বেছি প্ৰফিট হৈ আছে? আপোনাৰ গাহৰিটোত প্ৰফিট হৈ আছে নে ব্ৰইলাৰটোত আপোনাৰ বেছি প্ৰফিট হৈ আছে? তাৰমানে মই এই ব্ৰইলাৰটো লোৱাৰ কাৰণ আছে, মানে ধৰক গাহৰিটোৰ কাৰণে মই ব্ৰইলাৰটো পোহা হৈছে। হয়, তাৰমানে কি ইয়াৰ পৰা গুটো যিটো গু হয়, আছে, হয়, সেয়া ব্ৰইলাৰ হাগে। হয়, ইয়াৰ তলত মানে নেট পাৰি দিয়া হয়। নেট পাৰি দিয়া হয়। নেট পাৰি তাৰমানে প্ৰয়োজন অনুসাৰে মই গাহৰিক এইটো গুটো দি দিওঁ আৰু চাউল বনাই দিওঁ, ভাত হয়। তাৰপৰা তুঁহো দিওঁ। হয়, দি এই গুটোৰ লগত মিক্স কৰি লৈ পেলাই তাৰমানে মই ফাৰ্মটো চলাওঁ। হয়, হয়, গাহৰি ফাৰ্মটো মোৰ চলিল হয়, আৰু ইয়াৰ পৰাও মই মানে উপকৃত এটা হ'লোঁ। হয় হয়। অঁ, প্ৰথম আপুনি কিমান পুহিছিলে এইটো আপুনি? এইটো 1200 পুহিলোঁ। 1200 পুহিছিলে। 1200ত আপোনাৰ কিমানমান আহিব এতিয়া? 1200ত 2500 পৰা 2000লৈ এনেকৈ আহিব। 2500 ৱেটটো আপোনাৰ কিমানমান আহিছে এইটো? কিমান দিন? 2.5 কেজি আহিছে। 2.5 কেজি। কিমান দিনত আহিছে এইটো? এইটো 44 দিন। 44 দিনত। হয় হয়। এইটো কি কোম্পানীৰ পৰা লৈছিলে এইটো? এইটো সোণাৰ পৰা লৈছোঁ। সোণাৰ পৰা। হয় হয়। এইটো বস্তু দেখিছে, এইটো কিহৰ হয় এইটো আপোনাৰ? এইটো চৰিয়া হয়। চৰিয়া হয়। এইটো তাৰমানে 140 টকাকৈ লৈছে। 140 টকাকৈ। 140 টকাকৈ হয়, লৈছে। পিছা? পিছ আৰু। হয় হয়। এতিয়া তাৰমানে ধৰক এতিয়া ডাঙৰ হৈ গ'ল, 45 মানে ধৰক 35 দিন হ'ল। হয় হয়। 35 দিন বা 30 দিন হৈ গ'ল। হয়। তেতিয়া তাৰমানে ইয়াত পানীটো দিলে বহুত টাইম ৰৈ যায়। মানে ধৰক একবাৰ দিলে দিনটোৰ কাৰণে দিব লাগে। হয় হয়। সেইটো কাৰণে এইটো চৰিয়াটো লোৱা হয়। হৈছে। আৰু লগতে আকৌ ব্ৰইলাৰ কি মেডিচিন আপুনি হেৰি কৰে, ইউজ কৰে? মেডিচিন মানে ধৰক এইটো হেৰিৰ পৰাও বেজিয়া? দিয়ে। হয়। তাৰ ভিতৰতো মই নিজৰববীয়াকৈও অলপ লগাইছোঁ। হয় হয়। এইটো মানে এগ্ৰিমেণ্ট ফ্ৰড বুলি কয়, এটা পাউডাৰ হয়। হয়। দানাৰ লগত মই মিলাই খোৱালোঁ। হয় হয়। তাৰপিছত আকৌ জিপমেণ্টটো, তাৰ পিছৰ পৰা আকৌ জিপমেণ্টটো লগাই দিলোঁ। হয় হয়। আৰু সেইটো লগতে কাৰণে হয়, লগতে আকৌ এইটো পাইপ দেখিছোঁ, এইটো কিহৰ সেইটো আপোনাৰ? এইটো পানী পাইপ। পানী পাইপ নে এইটো? পানী পাইপ। হয় হয়। সেইটো পানী পাইপ, সেইটো পাইপ লগা আছে। হয়। সেই পাইপটো দি এনেকৈ পানী দিয়া হৈছিলে। হয় হয়। চিনটেক্স আছে ওপৰত। হয়। চিনটেক্সৰ পৰা পানীটো আহে। তাত তাৰমানে পানী চাফা কৰা এইটো মানে ক্লিন টেবলেটটো দিয়া হয়। হয়। তাৰপিছত দি এইটো ইয়াতে পানী সহজ হয় মানে বস্তুটো কাম কৰোঁতে। হয় হয় হয়। আৰু লগতে আৰু এই গুখিনি আপুনি ক'ত পেলায় এইটো? এই ব্ৰইলাৰ গুটো মোৰ গুখিনি যে বিক্ৰী হয়। বিক্ৰী হয় ন? বিক্ৰী হয়। এইটো কিমানকৈ বিক্ৰী হয় এইটো আপোনাৰ? তাৰমানে এইটো হাফ বস্তাত হাফ বস্তাত 100 টকাকৈ দিওঁ। 100 টকাকৈ। তাৰমানে এতিয়া মই গুটো বেছিয়ে মই 5000 ল'লোঁ। হয় হয়। আৰু গাহৰি খোৱাখিনি মোৰ বাদেই। হয় হয়। গাহৰিকটো নিদিয়া হ'লেতো আৰু বেছিয়ে পালোঁ হ'লে। হয় হয়। কিন্তু গাহৰিক দিবলগীয়া এইটো, মই সেইটো কাৰণে মই এইটো ফাৰ্ম কৰা হয়। হয় হয়। ফাৰ্মখন খোলা এতিয়া আপোনাৰ কিমান দিন হৈছে এইটো? মোৰ এইটো ফাৰ্ষ্ট বেচ গৈছে। ফাৰ্ষ্ট বেচ হৈছে ন? ফাৰ্ষ্ট বেচত এতিয়া আপোনাৰ 20ৰ পৰা 25 মান আহিব। হয় হয়। আৰু লগতে এইখন জাল দেখিছোঁ, এইটো কিয় দিয়া যায় এইটো? এইটো চৰাইৰ কাৰণে দিয়া গৈছে। চৰাইৰ কিবা কাৰণে? চৰাই, বাহিৰা চৰাই আহি ডিষ্টাৰ্ব দিব নোৱাৰে। হয় হয় হয়। গতিকে এখন জাল কিনি অনা হৈছে। হয় হয়। এখন কিনাই দিয়া গৈছে তাৰমানে সেইটো হয় হয়। কাৰণে। এইটো ব্ৰইলাৰ এইটো কোম্পানীৰ ফালৰ পৰা এইটো হেৰি কৰে? কোম্পানীৰ ফালৰ পৰা আহে। খালি মানে এই ঘৰটো বনাই ল'ব লাগে? ঘৰটো বনাব লাগে। এইবিলাক মানে চাং টাং বনাবলৈ এইখিনি খৰচা নিজে কৰিব লাগে। হয় হয়। খালি ব্ৰইলাৰটো দিব, দানাটো দিব, হয়। অলপ মেডিচিন দিব। আৰু কিছুমান এতিয়া ব্ৰইলাৰ ফাৰ্মত দেখিছোঁ মাটিত দিয়া দেখোঁ। এতিয়া আপোনাৰ এইটো চাং, এইটো কোনটো পাৰ্থক্য বেছি আপোনাৰ? এইটো মাটিটো বহুত পৰিশ্ৰম হয়। হয়। বহুত কষ্ট হয়। কষ্ট হয় এইটো। মানে কি আপোনাৰ তুঁহটো কিনি অনা পইচাটো গ'ল। হয়। এতিয়া এক বেগ তুঁহৰ দাম 150 টকা। 150 টকা। ঘৰত পোৱালৈ 150 টকা হ'ল। হয়। ইয়াতে লাগিব আপোনাৰ কমচে 40 বেগ। হয়। 40 বেগত পইচাটো কিমান গ'ল? হয়। পইচাটোতো গুচি গ'ল। তাৰপিছত পইচাটো যোৱাটো বাদৰে কথা। ইয়াত যেতিয়া নেকি পাৰি দিব, তাৰ পৰা গোটেই ফাৰ্মখন ৰেগিং কৰিব লাগিব। ৰেগিং কৰি যাবলৈ মানে প্ৰায় 2 ঘণ্টা লাগি যাব। হয়।
2 ঘণ্টা কঁকালৰ বিষ আহি পৰিল। হয় হয় গতিকে এইটো কাৰণে তাৰমানে এই মাটিত কৰাটো বহুত কষ্ট আছে। হয় ইয়াতো এতিয়া যদি অট ডিংকা লগাই আৰু মানে সস্তা আছে। তাৰমানে কেনেকৈ পানীটো 24 ঘণ্টা আহি আছে, 24 ঘণ্টা আহি আছে। আপোনাৰ দানাটোহে দিলে, হয় দানাটো 2 টাইম লগালে, হয় এতিয়া দিনটো মানুহটো কাম বন কৰি আছে। হয় 2টা টাইমত দানাটো দিওঁতে বৰ বেছি টাইম আধা ঘণ্টাত তোমাৰ দানা দি হৈ গ'ল। হয় হয় তেতিয়া কষ্টটো কমি গ'ল, হয় এতিয়া কাম কৰি আজাদি আহি গ'ল। হয় কিন্তু পহিলা এই ডিংকাকেইটাত মানে অট ডিংকাটো খৰচা এটা বাঢ়িব। হয় মই এবাৰ লগাম, এবাৰ আনিম মানে। নতুন যুৱকক কি ক'ব বিচাৰিব এতিয়া ব্ৰইলাৰ ফাৰ্মৰ বিষয়ে? আপুনি ব্ৰইলাৰ ফাৰ্ম খুলিব বিচাৰে, কি পৰামৰ্শ দিব বিচাৰিব আপুনি? মইতো ভাল পৰামৰ্শই দিম, কাৰণ কিয় আমাৰ অসমীয়া জাতিটো পিছ পৰি থাকিলে নহ'ব, আগবাঢ়ক। হয় কাৰণ কিয় এনেই ঘূৰি পাকি ফুৰাতকৈ হয় এনেকুৱা যদি এখন ফাৰ্ম কৰে তেওঁ নিশ্চয় 20 বা 30লৈকে কিবা এটা পাব, হয় পইচা এটা পাব। গতিকে সাহক আহক, সকলোৱে আহক। কোনোবা এজনে যদি বুজাত কিবা পৰামৰ্শত ভুল ভাবি আছে, মোৰ ওচৰলৈ আহিলে মই ধুনীয়াকৈ বুজাই দিম। মই কোনো কাৰণত মানুহক বেয়া কথা নিশিকাওঁ, আহিলেই হ'ল, মই কেনেকৈ কৰিব লাগে মই বুজাই দিম। হয় হয় আপোনাৰ এয়া কেইডালমান বাঁহ খাইছে এতিয়া টোটেল? ইয়াতে বাঁহ 20-30 ডালমান খাইছে আৰু। 20-30 ডালমান খাইছে। আৰু লগতে সূতা দেখিছোঁ, এইটো সূতাৰে বাঁহৰে দিয়া হৈছে। বাঁহৰে দিয়া হৈ গৈছে ন এইটো? দিয়া গৈছে। হয় হয় ব্ৰইলাৰটো ইয়াত থাকে, এইটো নমাওঁতে কেনেকৈ নমায় এইটো আপুনি? নমাওঁতে ইয়াত উঠিব পাৰে, বাঁহ আছে, উঠিব পাৰে নেকি? বাঁহ আছে, বাঁহটোত এটাজনে উঠিলে, দুজনে উঠিলে বস্তা ধৰিলে, হয় হয় ভৰাই দিলে, আকৌ ইয়াত নমাই দিলে, এজনে মানে টানি হয় একো নাই, ধুনীয়া একদম। এইটো ছাইডটো উঠিবই এইটো চাইডতে আছিলে জানো ব্ৰইলাৰ আপোনাৰ? এইটো ছাইডো আছে ব্ৰইলাৰ। হয় এখন মানে হেৰিখন মই আঁতৰাই দিছোঁ, এতিয়া আকৌ চাফ কৰি পেলাই আকৌ বনাই দিছোঁ মানে। হয় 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 এই তামোলৰ এইটো হেৰি দিয়া আছে ন, ঢুকুনা দিয়া আছে ন এইটো? তামোলৰ ঢকুনা এইটো। হয় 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 তামোলৰ ঢকুনা, তাৰপিছত আপোনাৰ ওপৰত ত্ৰিপাল। হয় ত্ৰিপালটো দিয়া হৈছে এইটো? ত্ৰিপালটো দিয়া আছে। হয় এবাৰ ৰচাও ওলমি আছে। এপাত ডিংকাৰ বন্ধা, হয় ডিংকাৰবিলাক এতিয়া ধুবলগীয়া হয় যে। হয় হয় এইটো কনচেপ্টটো কিয় ল'ব লগা হ'ল, এইটো ব্ৰইলাৰ কনচেপ্টটো? মোৰ তাৰমানে গাহৰি ফাৰ্ম আছে। হয় গাহৰি ফাৰ্মটো মই এইবাৰ বানপানী হৈ গ'ল। হয় বানপানী হৈ কচু মানে পাবলগীয়া নাইকিয়া হৈ গ'ল, মানে কচুৰ পৰা মই বহুত মানে চিন্তা ভাৱনা কৰিবলগীয়া হ'ল। হয় তাৰপিছত মনতে চিন্তা চৰ্চা কৰিলোঁ যে ব্ৰইলাৰ ফাৰ্ম এখন যদি মই চাং ফাৰ্ম বনাই লওঁ, হয় তেতিয়াহ'লে তাৰ গোবৰটো বেয়া বস্তু নহয়, হয় ইয়াৰ পৰাও মই গাহৰিক খুৱাব পাৰিম। অলৰেডি মানে অলপ দানা মোৰ মানে বহুতখিনি অলপ ৰেহাই হ'ব। গতিকে মই কৰিলোঁ, কিন্তু হৈছে সেইমতেদি মই যেনেকৈ ভাবিলোঁ তেনেকৈ হৈ গৈছে। হয় গতিকে এতিয়া ব্ৰইলাৰ যোৱাৰ পিছতহে মোৰ এই 2 দিন মানে অলপ খেলি মেলি লাগিছে। হয় হয় আকৌ ব্ৰইলাৰ সোমোৱাই লোৱাৰ পিছত মোৰ আকৌ ব্ৰেইনটো ঠাণ্ডালৈ আহিব। হয় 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 ইমানেই কথা। দাদাক ধন্যবাদ থাকিল মোৰ চেনেলত থকা, আৰু ভৱিষ্যতলৈ যেন আৰু আগুৱাই যাওক তাই কামনা কৰিছোঁ। দাদা ধন্যবাদ। ধন্যবাদ।